ছাব্বিশ মে যোৱা 2023 ইলিমা বাইদেউ ইফুটা তেওঁ ঘৰৰ ষ্টেপত নামি আহোঁতে এডাল ফেটিকাপে খুট মাৰিছিলে আৰু ফেটিকাপে খুট মৰাৰ পিছত বাইদেউৰ ততাতকে ঘৰৰ মানুহে মিছনত লৈ গ'ল, ময়ো আহিছিলোঁ। মিছনত এণ্টিভেনম দিয়া হ'ল, বাইদেউক ট্ৰিটমেণ্ট চলিল, ভাল হ'ল। কেইদিনমান ৰখাৰ পিছত লৈ অহা হ'ল ঘৰলৈ। তাৰপৰা মলম দিছিলে কিবা ডক্টৰে, মেডিচিন দিয়া হৈছিলে। কিন্তু এতিয়া কথা হৈ গ'ল, আজি এক বছৰ হ'ল, এক বছৰ এই বাইদেউৱে এনেকৈ এই এনেকুৱা ভৰিটো, এই বস্তু ভৰিটো দেখাই দিয়া, এইটো ভৰি কৰিব আপুনি, এই ভৰিটো কেনেকুৱা অৱস্থা হৈছে চাওক। গোটেই জেগাটো এই বাইদেউৰ ভৰিটো এতিয়ালৈকে শুকোৱা নাই, আৰু বিষু আছে, অলপ বিষাই খজুৱাই, কাৰণ এণ্টিভেনম দি খাবৰ বিষটো মৰা হৈছে। কিন্তু তাত যিটো ইনফেকশ্যন হৈছিলে বীজাণু, যিটো এলাৰ্জি, সেইটো কাৰণে এতিয়া বাইদেউ এইটো হৈ আছে। আৰু বাইদেউ এতিয়া ট্ৰিটমেণ্ট চলি আছে, ঔষধ খাই আছে, এতিয়া কি কৰিছে, ড্ৰেছিং কৰি থাকে, মাতি আছে এসপ্তাহে এসপ্তাহে, কিয় নাই যোৱা বাইদেউ, যাব লাগে, পইচাৰ অসুবিধা, যাব লাগে, কাৰণ ড্ৰেছিংটো কৰাব লাগিব। আপুনিটো ঘৰতে কৰি আছে ন, চাবৰ কাৰণে মাতি থাকে। এনেই আপোনাৰ চুগাৰ পাইছে নেকি? নাই, চুগাৰ নাই ন, ঘৰতে ক'ব পাৰে, চুগাৰ পেচেণ্ট হ'ব পাৰে, সেইকাৰণে নুশুকাব পাৰে। ঘৰতো মেচিন আছে, এতিয়া বাইদেউ চুগাৰো নাই। এতিয়া কথা হ'ল, চুগাৰ নাই, ঘৰতে ক'ব পাৰে চুগাৰ আছে, কাৰণ মানুহজনী শুকোৱা নাই, কিন্তু নহয়। একচুৱেলি ই ইমানেই ভয়ংকৰ, ফেটি খাপ ইমানেই ভয়ংকৰ, আপুনি যদি নিজ চকুৰে দেখিলে, আজি আমি দেখিছোঁ কাৰণে মই এই মেছেজটো ৰাইজলৈ এইকাৰণে দি আছোঁ যে কিছু ব্যক্তি দেখা পোৱা যায় সাপ চিনি নাপায়, সাপ ধৰিব যায়, সাপ ৰেস্কিউ কৰিব যায়, তেওঁলোকক মই এই বাইদেউৰ এই ভয়টো দেখাই সতৰ্ক কৰি দিছোঁ যে পৰাপক্ষত আঁতৰি থাকিব, বিষাক্ত সাপৰ পৰা আঁতৰি থাকিব। কাৰণ আপোনাক ট্ৰিটমেণ্ট হ'ব, এণ্টিভেনম দিব, আপুনি সুস্থ হৈ আহিব। এই বাইদেউ আজি এক বছৰ হ'ল, আজি এক বছৰ, আজি ছাব্বিছ মে, এক বছৰ, আৰু কিমান দিন লাগিব ভাবি চাওঁ, মিনিমাম আৰু এবছৰে লাগিব পাৰে, ছমাহো লাগিব পাৰে। বাইদেউ এনেকেই যান্ত্ৰণা লৈ আছে, আৰু বাহিৰৰ লোক নাযায়, ধূলি বতাহ, ধূলি বা কিবা বিশ্বাস পৰিব বুলি ভয়ো খায়, সেইকাৰণে ঘৰৰ পৰা নহ'লে বেণ্ডেজ কৰি কাপোৰ হেৰি কৰি ৰাখে, ঢাকি ৰাখে। কেনেকৈ হৈছিলে বাইদেউ কওকচোন, কথাটো প্ৰথমৰ পৰা, আপুনি প্ৰথমবাৰ আহিবলে কেমেৰা আছে কওকচোন। প্ৰথমতে মোৰ মানে সন্ধিয়া টাইম আছিলে, মই ধূনা দিলোঁ, ধূনা দি পেলাই ষ্টেপটো ভৰি দিলোঁ, মই তললৈ মানে চাব নহ'ল আৰু, কেনেকৈ জানিব যে ইমান ধুনীয়া জেগাডোখৰত সাপ আহি ৰবি থাকিব। মই লাইটৰ চুইচ দিব নগ'লোঁ, দিলোঁ ভৰিটো, দিওঁতে মানে অকণমান মানে বিন্ধা নিচিনা লাগিলে। মই আকৌ ভাবিছোঁ কিবা জেং চেং লাগিলে নেকি, গতিকে তললৈ চাইছোঁ, তাৰপিছত দেখিছোঁ কিবা এটা ভৰিৰ তলত সোমাই আছে, বগা পেটটো ওলাই আছে। মই ভৰিটো দাঙি দিলোঁ, সাপটো দেখিছোঁ, সাপ বহুত ক'লা, সাপ সাপটো কিন্তু বহুত সৰু, কিন্তু বহুত ক'লা। সি লাহেকৈ পুখুৰী ফালে গুচি গ'ল, মই ছোৱালীজনীক দৌৰি আহি ক'লোঁ যে মোক কেনেকৈ সাপে কামুৰিলে। তাৰপিছত ছোৱালীও জ্বলাই জ্বলি মোক লৈ পেলাই মিছনলৈ, তাৰপিছত মই পাইছোঁ গোটেই কথাখিনি, আছিলোঁ গোটেই কথাখিনি। তাৰপিছত বাইদেউক এণ্টিভেনম দিয়া হ'ল, বাইদেউ আই চিউত গুচি গ'ল, বাইদেউ কমাত গুচি গ'ল, চেঞ্চ নাই। তেতিয়া এণ্টিভেনম দিয়া হৈছিলে বিছটা, এণ্টিভেনম দিয়াৰ পিছত কেইদিনমান বাইদেউ, দুদিনৰ পিছত বাইদেউ সুস্থ হৈছিলে। কিন্তু সুস্থ বুলি কেনেকৈ ক'ব এতিয়া, সুস্থ মানে আজিলৈকে ভৰিটো শুকোৱা নাই, আৰু শুকাবলৈ টাইমো লাগিব, সময় লাগিব। যিহেতু মই আগতে কৈছোঁ বাইদেউ চুগাৰ পেচেণ্ট নহয়, কিন্তু বাইদেউ গোটেইখিনি কৰি আছে, তেওঁ নিজ ঘৰত ডক্টৰে যেনেকৈ পামছে সেইমতে কৰি আছে। ৰাতি শুবও নোৱাৰি, ৰাতি শুব নোৱাৰে ন, কি বিষায়, বিষায় ন, এতিয়া বিষৰ কিবা খায়, বিষৰ টেবলেট খায় ন, এইটো ডক্টৰে দিছিলে কিন্তু বন্ধ কৰিছে, কিন্তু থাকিব নোৱাৰি, বিষায়। এতিয়া মই চৰকাৰৰ আজি এইটোতে এটা মই চৰকাৰলৈ এটা মেছেজ দিব বিচাৰিছোঁ, যদি বাইদেউৰ অৱস্থা খুব ভাল নহয়, যেনে কৰি মেলি খাই থকা বাইদেউ, এতিয়া চৰকাৰলৈ মই এটাই মেছেজ দিব বিচাৰিছোঁ চৰকাৰক, যে হাতীয়ে যদি মানুহ মাৰে তাৰ ক্ষতিপূৰণ পায়, হাতীয়ে যদি মানুহক আঘাতো কৰে তাৰো ক্ষতিপূৰণ পায়, তেনেকৈ বাঘে গড়ে যদি আঘাত কৰে তথাপিও ক্ষতিপূৰণ পায়, সাপে খুটিলেও তেনেকৈ ক্ষতিপূৰণ দিব লাগে। কাৰণ কিয় লাগিব, সৰ্পটো এতিয়া আইনত আছে, বন্যপ্ৰাণী আইনত পৰে, আৰু চিডুল ওৱানত, চিডুলত পৰে, চিডুলত যেতিয়া সাপ আহি গৈছে, যেতিয়া সাপ মৰাটো অপৰাধ, সাপ ধৰাটো অপৰাধ, সাপৰ খেলা দেখাটো অপৰাধ, সেই গতিকে গোটেইখিনি যেতিয়া আইনৰ পাক হেৰিত আছেই, সেয়ে চৰকাৰে এইটো কথা অলপ ভাবি চাওক এই মহিলাগৰাকী, যাতে এটা সামান্য ধৰণৰ সহায় সহযোগ কৰক, আৰ্থিকভাৱেই হওক বা চিকিৎসাৰ ক্ষেত্ৰতেই হওক। বাইদেউ অকলশৰীয়া আৰু বহুত কষ্ট পাই আছে এতিয়া, আৰু মই অহাৰ লগে লগে বাইদেউ মোক দেখি কান্দিছিলে আৰু বিষাইছে কয়, আৰু মই জানো আজি এক বছৰ হ'ব, সেইকাৰণে মই আহিলোঁ, বোলো মোক, মই খবৰ লৈ থাকোঁ,
বাইদর যে কেন কামর হেনে সুদালে মো ফটো পালে দেখিল একই হওয়া নাই, শুকুয়াই নাই ভাল করে। সেখানে বাইদর আজ এক বছর কারণে আহিল, রাইজক মানে এটুকু দেখাব বিচার, সরকার এটুকু কব বিচার যে সরকারে এটা সামান্য মানে হলেও সহায় করক। আর রাইজক খালি এটাই অনুরোধ করছো, সাপ চিনি পাব, সাপ চিনি পাওয়ার পাশে সাপর ওষুধ যান, নহলে সর্প দর্শন হলে কিন্তু আপনার এনেকা বাইদর নিচিনা ভয়ঙ্কর হব পারে।